দেখিছেনে কেনেকৈ জিলিকি থাকে আৰু এইটো ইউজ কৰিলে আপোনাৰ গালখন জিলিকি থাকিবই প্ৰথমে ল'ব আলু এটা আলু এটা এনেকৈ মাৰি ল'ব আলুখিনি পূৰা ৰুকলিত মাৰি ল'ব এনেকৈ তাৰপিছত আলুখিনি আলুৰ ৰসখিনি মানে এই বাতি এটাত চেপি ল'ব দেখিছেনে আলুৰ ৰসখিনি আৰু আপোনালোকেতো জানেই আমাৰ মানে আলু স্কিনৰ কাৰণে কিমান ভাল হয় সেইটোতো মানে মই নক'লেও সকলোৱে জানেই হয়নে নাই আজিকালি এইবিলাক চবেই ইউজ কৰে আলু জানেই তাৰপিছত ল'ব এয়া দৈ দৈ অকণমান অলপমান আৰু দৈটো চবেই জানে ন চুলি আৰু স্কিনৰ কাৰণে কিমান দৰকাৰী মই নকলো সকলোৱে জানেই তাৰপিছত ল'ব মৌ মৌ এচামুচ পেকটো অকণমান মানে দাঁতকৈ দাঁতকৈ বনাব এই চাওকচোন মই দাঁতকৈ বনাইছোঁ দেখিছেনে তাৰপিছত এতিয়া স্কিনত সানি দিব চাওক সানি পেলাই বেছি টাইম ৰাখিব নালাগে দহ মিনিট দহ মিনিট ৰাখিব আৰু জানেনে এইটো আমাৰ কিমান ভাল আলু আমাৰ স্কিনৰ কাৰণে কিমান ভাল জানেনে আমাৰ শৰীৰত থ মানে গা স্কিনত থকা ক'লা দাগ এইবিলাক নাকৰ কিনাৰত যে চাগে ব্লেক কালাৰ স্পটবিলাক যে সেইবিলাক নোহোৱাকৈ দিয়ে ব্লেক হেডবিলাক আৰু দৈটো চবেই জানে ন আমাৰ স্কিনখন কিমান মানে ভাল কৰে মানে ক্লিন কৰে চাফা কৰে দৈ দৈ সান্দিলে আমাৰ স্কিন চাফা হয় আৰু চবেইতো জানেই সেইটো কথা আৰু আপোনালোকে জানেনে মই এই পেকটো আজি দুবছৰমানৰ আগতে মই আৰ্মি বাক দেখিছিলোঁ এই পেকটো ইউজ কৰা তেওঁ বনাই পেলাই দেখাইছিলে আৰু তেতিয়াৰ পৰা মই মাজে মাজে ঘূৰি থাকোঁ আৰু মই ফলো পাইছোঁ সেইটো কাৰণে মই ভাবিলোঁ কি আপোনালোকৰ লগতো এই পেকটোৰ কথা শ্বেয়াৰ কৰোঁ আৰু জানেনে এই পেটটো ঘূৰিলে আমাৰ স্কিনখন বহুত ক্লিন হয় চাফা হয় আৰু গৰমত আমিতো সদায় মানে ওলাই থোৱা হয় ন মানে সদায় নহ'লেওতো সপ্তাহত দুবাৰ তিনিবাৰ সেইটো কাৰণে আমাৰ স্কিনবিলাক লেতেৰা হৈ পৰে আৰু চাওকচোন মই এনেকৈ ঘূৰি দিছোঁ মোৰ মুখৰ পৰাও লেতেৰা ওলাই পৰিছে এনেকৈ অলপ টাইম মাছাজ কৰিব মাছাজ কৰাৰ পিছত দহ মিনিট থাকি পেলাই ধুই দিব দেখিছেনে মোৰ স্কিনৰ পৰাও দেখিছেনে ক'লা ক'লা ওলাই পৰিছে মানে দৈয়ে আমাৰ স্কিনখনৰ স্কিনখনত থকা লেতেৰা বস্তুবিলাক চাফা কৰে ক্লিন কৰে এনেকৈ লগাই পেলাই এতিয়া দহ মিনিট ৰাখি পেলাই মই তাৰপিছত আপোনালোকক ৰিজাল্ট দেখাম দেই চাবচোন কিমান ক্লিন ক্লিন লাগিব স্কিনখন ক্লিন ক্লিন লাগিছে নাই কওক চাফা চাফা লাগিছে নাই কওক দেখিছেনে ও ইমান ধুনীয়া হৈ পৰিছে ন ইমান চাফা চাফা লাগিছে হান নাই ইয়াৰ পিছত আপোনালোকে কি কৰিব দেখাই আছো ইয়াৰ পিছত অকণমান নাৰিকল তেল বেছি নহয় দেই অকণমান অকণমান নাৰিকল তেল এনেকৈ লগাই পেলাই থৈ দিব আৰু জানেনে নাৰিকল তেল আমাৰ স্কিনৰ কাৰণে কিমান ভাল বিশেষকৈ ঠাণ্ডা দিনত বেছি ভাল দেই এই পেকটো ঠাণ্ডা দিনত ইউজ কৰিলে আৰু ভাল আৰু এতিয়া আমাৰ এই পেকটো লগালে আমাৰ মুখৰ স্কিনবিলাক যে মানুহৰ যে গ্ল' হৈ থাকে যে জিলিকনি এটা আহি থাকে যে তেনেকুৱা হয় দেখিছেনে কিমান ধুনীয়া গ্ল' কৰি আছে হয়নে নাই ভাল লাগিছে নাই দেখিব কওকচোন এনেকৈ অলপ টাইম লগাই পেলাই এনেকৈ থৈ দিব আৰু থৈ পেলাই আপোনালোকে মানে ঘৰত বাহিৰত ওলাই মেলি নাযাব আৰু ঘৰৰ ভিতৰতে দেখিব ঘৰতে থাকিব মানে যেতিয়া ঘৰত থাকিব তেতিয়াহে কৰিব নহ'লে যদি আপুনি এই অইলটো লগাই পেলাই বাহিৰলৈ যায় আজি ধূলি পাকতি বা কাম চাম কৰিলে ধূলি বাকতি লাগিব হয়নে নাই মানে যেতিয়া আপোনালোকে ফ্ৰী টাইম পায় তেতিয়াহে কৰিব দেখিছে নাই কেনেকৈ জিলিকি থাকে আৰু এই এইটো ইউজ কৰিলে আপোনাৰ গালখন জিলিকি থাকিবই অঁ মোৰ ভিডিঅ'টো যদি ভাল পালে প্লিজ প্লিজ শ্বেয়াৰ কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিব নাপাৰিব আৰু যাতে মানে অন্যও এই পদ্ধতিটো বা এই পেকটো শিকক জানক বুজক হয় নাই চবৰে সহায় হওক থেংক ইউ দেই শেষলৈকে চোৱাৰ বাবে বাই বাই